Ladies and gentlemen, welcome to my channel NZ Vlogs. Is Navneet Gogoi. ইংৰাজী নৱবৰ্ষ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো সকলোৱে এই বছৰ যাতে সকলোৱে নিজৰ আকাংক্ষা সপোন আদি পূৰ্ণ হওক তাৰে কামনা কৰি বলক ভিডিঅ'টো আমি আৰম্ভ কৰো টপিকটো এটা আমি হেলমেটত কেনেকৈ এটা একচন কেমেৰা আমি লগাব পাৰো ফাৰ্স্ট অফ অল আমাক লাগিব এটা হেলমেট থান্ডাৰ ডি কেস third mount for and seal okay আহি গলো দেখব দিগদাৰ নহয় তো নহলে বলো আৰু অলপ জুম হইলো কি কয় প্ৰথমতে আচ্ছা মাউন্টটো খুলো ফিলহাল মোৰ মাউন্ট দুটা আছে হেতু কাৰণে মই দুডোখৰ জেগা লগাম এডোখৰ হৈছে আগফালে ইয়াৰ কাৰণে ফাৰ্ষ্টত মই ইয়াত এম সিল ব্যৱহাৰ কৰিম ঘৰ বনাইছিলো ঘৰতে মনত পৰি গৈছে আজি অলপ খাই ল'ব দেই তাতে উইন্সখন একো নহয় যিমান পাৰে আপুনি ফিল আপ কৰিবলৈ চেষ্টা কৰিব কিবা মই এটা স্কেডুল লৈ লওঁ যাতে অলপ সুবিধা হয় এইটো জাষ্ট এতিয়া অকণমান দেৰি শুকাবলৈ এৰি দিম সাইডত লগাম য'ত মই পেঞ্চিল দাগ দিয়াটো ভাল হ'ব ইয়াত কিন্তু এবাৰে ইউজ কৰিব পাৰি ছেকেণ্ড টাইম ইয়াত ইউজ কৰিব নোৱাৰি সেইকাৰণে যেতিয়াই লগাই সাৱধানে লগাব যেতিয়া আপুনি যে মাউন্টটো লগাব এই তলৰ এই বেজডোখৰ অকণমান ডাঙৰকৈ থ'ব তেতিয়া আপোনাৰ গ্ৰিপটো ধুনীয়াকৈ বনিব এইডোখৰ দেখিব পাৰিছে চাগে এইডোখৰ ডাঙৰকৈ বনাব ওপৰত তুলনা বেজডোখৰ এতিয়া আপুনি গোবৰ বা হেৰি আপুনি ইয়াত লগাওঁতে ইয়াত ষ্ট্ৰাইপডাল লগাই থ'ব যাতে কেতিয়াবা যদি কিবা এক্সট্ৰিম অফ ৰ'ডিং তেতিয়া গোবৰটো মানে ছেফটিৰ কাৰণে এডাল লগাই থ'ব যাতে আপোনাৰ একচন কেমেৰাটো সুৰক্ষিত থাকিবলৈ ইয়াকে কৈ মই ভিডিঅ'টো সামৰণি মাৰিছোঁ যদি ভাল লাগিলে লাইক কৰি দিব কিবা সুধিব থাকিলে কমেণ্ট ছেকশ্যনটো আছেই বাই বাই